আজি মই আপোনালোকৰ কাৰণে আৰু এটা আনবক্সিঙৰ ভিডিঅ' লৈ আহিছোঁ। আৰু আজি আমি আনবক্সিং কৰিম এলেন বল্ট, 4 mm এলেন বল্ট। আগতো মই এলেন বল্টৰ আনবক্সিং কৰিছিলোঁ, আপুনি যদি সেইটো চাব বিচাৰে তেতিয়াহ'লে আই বটনত মই লিংকটো দি দিছোঁ, আপুনি চাব পাৰে। আহকচোন আমি আগতে পেকেটটো খুলি লওঁ। এনেকুৱা ধৰণৰ পলিথিনবিলাক বহুত লিকটীয়া, সহজে ফালা নাযায়। পেকেটৰ ভিতৰত এয়া হৈছে আপোনাৰ এলেন বল্ট, কিন্তু যোনটো কভাৰ দিছে কভাৰটো কোৱালিটি ইমান ভাল নহয়, মানে কভাৰটো অলপ ফাটি আছে। আৰু চবতকৈ ভাল কথা, এটা এলেন কি দি পঠাইছে তেওঁলোকে, হয়তো এইটো 3 নম্বৰৰ এলেন কি হ'ব, হয় এইটো 3 নম্বৰৰ এলেন কি, আৰু এইখিনি হৈছে এলেন বল্ট। আৰু ইয়াত আপোনাৰ কোৱান্টিটি আছে 100 পিচ, আৰু ইয়াৰ প্ৰাইচ হৈছে 50 টকা, মানে 56 ৰুপিজত মই পাইছোঁ। এনেই আপুনি যদি কিনিব বিচাৰে তেতিয়াহ'লে 156 টকা ল'ব, কাৰণ মোৰ 100 ৰুপিজ গিফ্ট কাৰ্ড আছিল ফ্লিপকাৰ্টৰ পৰা, তো সেইকাৰণে মই সেইটো খৰচ কৰি পেলাই 56 টকা দি পেলাই এই নাট বল্ট নাটখিনি ল'লোঁ বা বল্টখিনি ল'লোঁ। নাট নকয় আচলতে, এইখিনি হৈছে বল্ট, আৰু স্ক্ৰু নহয়, স্ক্ৰু হ'লে অলপ জোঙা হ'ব। তো এইখিনি হৈছে এলেন বল্ট, আৰু চাইজটোতো মই কৈছোঁৱে। আপুনি যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।